আক্রমণৰ সংকাত ভুগিছিল কুকুৰাচাৰৰ সাংসদ নব সৰণীয়াই সংবাদমেলত এই মন্তব্য সাংসদ গৰাকীৰ পাঠশালাত কনভয়ৰ ওপৰত হোৱা আক্ৰমণ পৰিকল্পিত বুলি অভিযোগ নব সৰণীয়াৰ বিটিএডিত শীঘ্ৰে ৰাজনৈতিক দল আৰম্ভ কৰাৰ কথা তেওঁ ঘোষণা কৰিছে অক্টোবৰৰ ভিতৰতে আৰ এছ এছৰ আৰ্হিত বিটিএডি আৰ্মি গঠন কৰাৰ ঘোষণা কুকুৰাচাৰৰ সাংসদ গৰাকীৰ দেখাত এইটো সাধাৰণ ঘটনা হ'লে এইটো সম্পূৰ্ণ পৰিকল্পনা পৰিকল্পিত আৰু যদিহে তাত দুৰ্ঘটনা সেই হাইৱেত যদি 100 বা 120 যদি স্পীডত যদি গাড়ী এক্সিডেণ্ট হ'লেহেঁতেন তাত নিশ্চয় মেজৰ কেজুৱেলিটি হোৱাৰ চান্সটো আছিল যা হওক ৰাইজৰ আশীৰ্বাদত আমি বাচি গ'লোঁ আমাৰ মন্ত্ৰ ভালে কৰিলে বাচি গ'ল কিন্তু এই ধৰণৰ ঘটনা যে ঘটিব পাৰে এইটো সম্ভাৱনাটো কিন্তু প্ৰমাণ হৈ গ'ল যে আমি আচলতে ৰাজনীতিটো আমি ৰাজনীতি বুলি হোৱা নাছিলোঁ কিন্তু এতিয়া সকলোৱে কৈছে যে ৰাজনীতিত কিছুমান প্ৰশ্ন আছে সেই প্ৰশ্নৰ জবাববিলাক পলিটিকেল যদি ভোট নহয় তেতিয়াহ'লে আপুনি দিব নোৱাৰে এই কথাটো ইনিচিয়েল ষ্টেজত কিন্তু উইদিন 1 and 2 months ভিতৰত আমাৰ মাজত এই ধৰণৰ আলোচনাখিনি এটা ফাইনেল সিদ্ধান্তলৈ আহিব আৰু মই এটা ঘোষণা দিছোঁ আমি যে কৈছোঁ বিটিডি আৰ্মি কথাটো অলৰেডি আমাৰ এই ধৰণৰ আলোচনা হৈ গৈছে ইনফৰ্মেলি যে ছেপ্টেম্বৰৰ শেষত আমি বিটিডি আৰ্মি গঠন সম্পৰ্কত আমাৰ মানে ফাইনেল এটা সিদ্ধান্তলৈ আহিম আৰু অলৰেডি আমাৰ ভিতৰুৱাকৈ ঘোষণা কৰি আছে যিসকল লোকে বিটিডি আৰ্মিত মানে ইনভল্ভ হ'ব যে তেওঁলোকৰ বায়'ডাটা এটা সংগ্ৰহৰ অভিযান অলৰেডি আৰম্ভ হৈ গৈছে শোণিতপুৰৰ বৰচলাৰ গাভৰুক্ৰান্তত গাভৰু নৈৰ ভয়ংকৰ খহনীয়া গাভৰু নৈৰ বুকুত জাহ গৈছে গাভৰুক্ৰান্ত অঞ্চলৰ বিঘাই বিঘাই কৃষিভূমি উল্লেখযোগ্য যে অঞ্চলটোত কেইবাবছৰ ধৰি অব্যাহত আছে গাভৰু নৈৰ খহনীয়া নৈখনৰ খহনীয়াই এতিয়া গাভৰুক্ৰান্ত গাঁওখনলৈ চৰম ভাবুকি কঢ়িয়াই আনিছে কৃষিভূমি চপৰা চপৰাই খহাই নিয়াত মূৰে কপালে হাত দিব লগা হৈছে কৃষকসকলে কৃষিভূমি হেৰুৱাই অসহায় হৈ পৰা কৃষকসকলে আজি কুপতি চৰকাৰৰ পৰা ক্ষতিপূৰণৰ নামত এটা ফুটা কৰিও লাভ কৰা নাই খহনীয়া প্ৰতিৰোধৰ ক্ষেত্ৰত কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই জলসম্পদ বিভাগে আনহাতে ৰাজ্যৰ এনে অৱস্থা দেখিও কুম্ভকৰ্ণ নেতৃত্বত স্থানীয় বিধায়ক গণেশ লিম্বু গাভৰু নদী মানে চব 20 বিঘা মাটি আছিলে পিছত চব মাটি লৈ গ'ল এতিয়া মানে ঘৰ চৰ বনাবৰ কাৰণে জাগা নাই আৰু খেতি মাটি নাই কি কৰি খাম এইটো কিবা ব্যৱস্থা ল'ব লাগে চৰকাৰে আৰু আমাৰ ঘৰটো দেখোন মাতৃ পালেই ধৰ অলপ মাতৃ কাণতে ঘৰটো আছে বেছি নাই মাটি আৰু মাটিটো বেছি নাই এতিয়া আহি পালে আৰু নদী কিবা চৰকাৰে কিবা ব্যৱস্থা ল'ব লাগে এতিয়া উজনি অসমত তুংগত উঠিছে কাঞ্চনজংঘাৰ প্ৰচাৰ উজনি অসমৰ কেইবাখনো জিলাত কাঞ্চনজংঘাৰ প্ৰচাৰ চলোৱাত